মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি অনুশীলনী 8.1 কুৱেশ্যন নম্বৰ 9 বিষয়ে আলোচনা কৰিম। কুৱেশ্যন নম্বৰ 9ত এ বি চি বি কোণ সমকোণ যদি tan a = 1/√3 তেন্তে তলৰ মানবিলাক উলিওৱা। 1 নম্বৰ sin a cos c প্লাছ cos a sin c, 2 নম্বৰত cos a cos c মাইনাছ sin a sin c এইকেইটা উলিয়াব দিছে। এতিয়া আমি প্ৰথমতে sin a cos a sin c cos c এইকেইটাৰ মান উলিয়াব লাগিব। আমাৰ কোন a আৰু কোন a ৰ অনুপাত আৰু কোন c এই দুইটাৰ অনুপাত লাগিব। প্ৰথমতে আমি sin a উলিয়াম। sin a cos a sin a cos a উলিয়াওঁতে আমাৰ tan a দিয়া আছে 1/√3 এইটোৰ পৰা আমি কৰিব লাগিব। আমাৰ সূত্ৰ কি আছে? Some people have curly brown hair turn perfectly black. এতিয়া sin theta equal p/h, cos theta equal some people have p/h, cos equal b/h, tan equal p/b. tan a equal কি হ'ব? এই tan a বুলি ক'লে এই কোণটো বুজাব। এই কোণটো বুজালে ইয়াৰ লগত যেটো এইটো হ'ব b আৰু ইয়াৰ বিপৰীত যেটো এইটো হ'ব p আৰু এইটো হ'ব h। এতিয়া tan a হ'ব কি p/b। p কোণটো a কোণৰ বিপৰীত, তাৰ মানে bc। tan a হ'ব কি bc আৰু tan b হ'ব ab, bc/ab। tan a হ'ব bc/ab। bc/ab হলে ab তলৰটো ab কিমান হ'ব √3। ইয়াত tan a কিমান 1/√3, তাৰ মানে ab হ'ব √3k ধৰি লম আৰু bc টো ধৰি লম 1k। এতিয়া ধৰি লও ab √3k আৰু bc হল 1k। এতিয়া পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি পাও ac টো উলিয়াব লাগিব। ac হ'ব ত্ৰিভুজ abc ৰ ac স্কয়াৰ, এইটো হল কৰ্ণ। ac স্কয়াৰ ইকুৱেল কৰ্ণ স্কয়াৰ ইকুৱেল কি হ'ব ab স্কয়াৰ প্লাছ bc স্কয়াৰ, ab স্কয়াৰ প্লাছ bc স্কয়াৰ। এতিয়া কি হ'ব ab ৰ মিজাৰ আছে আমাৰ কিমান 3k ab ৰ ঠাইত লিখিম 3k আৰু bc ৰ ঠাইত লিখিম 1k। এতিয়া √3k সৰি ab ৰ ঠাইত কি হ'ব √3k। এতিয়া ৰুট আৰু স্কয়াৰ কেনসেল হৈ পেলাই কি হৈ যাব 3k স্কয়াৰ। √3 স্কয়াৰ এইটো কিমান হ'ব? ৰুট আৰু স্কয়াৰ কেনসেল হৈ পেলাই 3 হ'ব। ঠিক আছে, এতিয়া কি হৈ যাব ৰুট আৰু স্কয়াৰ √3 স্কয়াৰ, এইটো ৰুট আৰু স্কয়াৰ কেনসেল হৈ 3 হৈ যাব আৰু k স্কয়াৰ আৰু 1k স্কয়াৰ কি হৈ যাব 1 স্কয়াৰ হলে 1 k স্কয়াৰ k স্কয়াৰ। the 3k স্কয়াৰ আৰু প্লাস k স্কয়াৰ মিলালে কি হৈ যাব 4k স্কয়াৰ। ac 4k স্কয়াৰক আমি 4ক লিখিব পাৰিম 2 স্কয়াৰ। the 2k হোল স্কয়াৰ ac স্কয়াৰ ইকুৱেল 2k হোল স্কয়াৰ ac ইকুৱেল 2k। এতিয়া কি হ'ব sin a ইকুৱেল কি আছে p/h। p/h হলে কি হ'ব p হল কি আমাৰ bc, h হল ac। sin a কি হ'ব bc/ac আৰু cos a কি হ'ব b/h। b/h হলে কি হ'ব ab/ac, cos a কি হ'ব ab/ac। এতিয়া bc ৰ মিজাৰ আমি কি পাইছো আগত 1k, bc হল 1k আৰু ac হল এতিয়া উলিয়াই লৈছো 2k, k কেনসেল হৈ যাব 1/2। cos a কি হ'ব cos a ab হল আমাৰ কিমান ab হল √3k, ab √3k আৰু ac হল 2k, k কেনসেল হৈ যাব √3/2। আকৌ আমি ঠিক আমি আকৌ কি কৰিব লাগিব sin c ৰ অনুপাত উলিয়াব লাগিব। sin c উলিয়াওতে এই কোণটো হ'ব একেই মাপ থাকিব ac ab bc মাপ একেই থাকিব সেম ত্ৰিভুজটোৰে। সেই আগৰ ত্ৰিভুজটোৰে অকল আগত আমি উলিয়াইছিলো a কোণৰ মাপ, এতিয়া আমি উলিয়াব লাগিব এই c কোণৰ মাপ। c কোণৰ মিজাৰ উলিয়াওতে কি হ'ব c ৰ লগত লাগি থকা এই বাহুটো হ'ব আমাৰ b আৰু ইয়াৰ বিপৰীতটো হ'ব আমাৰ p আৰু এইটো হল h। মিজাৰ কিটা ab যিমান আছে সিমানেই থাকিব।
এতিয়া sin c ইকুৱেল কি হৈ যাব ab বাই ac তাৰ মানে b হল এইটো b বাই আমাৰ sin c কি আছিল sin theta p বাই h sin theta হল p বাই h গতিকে ইয়াত আমাৰ p হৈ যাব এইটো ab আৰু h হল ac আকৌ cos c হৈ যাব b বাই h ইয়াত b হল এইটো আৰু h to ac এতিয়া ab মেজাৰ আমাৰ কিমান আছে আগত আমি পাইছো ab হল √3k আৰু ac হল 2k bc হল 1k ac হল 2k k কেনসেল হৈ যাব এতিয়া আমি ইয়াৰ পৰা নাম্বাৰ 1 আৰু 2 কৰিম এতিয়া আমাৰ নাম্বাৰ 1ত কি আছে sin a cos c plus cos a sin c sin a মেজাৰ আমি আগত উলিয়াই লৈছো 1/2 plus cos c মেজাৰ 1/2 আমি আগত উলিয়াইছো plus cos a হল √3/2 আৰু sin c হল √3/2 ইয়াত আমি গুটিকেইটাৰ মেজাৰ উলিয়াই লৈছো sin a cos a sin c cos c এই মানকেইটা এতিয়া বহুৱাই দিম এতিয়া কি হ'ব এইটো পূৰণ 2 দুগুণ 4 1 গুণ 1 আকৌ এইটো পূৰণ 2 2 যা 4 √3 স্কয়াৰ এতিয়া কি হ'ব 2 স্কয়াৰ ৰুট কেনসেল হৈ পেলাই 3 হ'ব এই দুইটা লসাগু ললে 4 ওপৰত তলত একে আছে কাৰণে ওপৰত কি হৈ যাব 1 + 3 1 + 3 4 4 4 কেনসেল কৰিলে 1 ঠিক একে আমাৰ কি 2 নম্বৰত কি হ'ব cos a cos c minus sin a sin c cos এর মেজাৰ বহুৱালো cos c মেজাৰ বহুৱালো যত মেজাৰ আমি আগত উলিয়াই লৈছো মাইনাস sin এর মান বহুৱালো sin c মান বহুৱালো এইটো আমাৰ আগত উলিয়াই লোৱা আছে এতিয়া কি হ'ব এই 2 দুগুণ 4 √3 ইয়াতো একে হ'ব 2 দুগুণ 4 আৰু একৰ লগত এইটো পূৰণ কৰিলে √3 তে এইটোৰ পৰা এইটো মাইনাস কৰিলে আমাৰ কি হৈ যাব 0 থ্যাংক ইউ